JRG ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ নৰ্থ ইষ্টাৰ্ণ ৰেলৱেত খালী হোৱা এপ্ৰেণ্টিছৰ 1104টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু লগতে যোগ্যতা কি লাগিব, ট্ৰেইনিং পিৰিয়ড কিমান হয় সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। যেহেতু HSLC পাছ সকলো ছাত্ৰ ছাত্ৰীয়ে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব, গতিকে এই পদবোৰৰ বাবে কোনো ধৰণৰ এক্সাম অনুষ্ঠিত নহয়। Act Apprentice Training Notice 2022-23 তোমালোকে চোৱা ডেট অফ কমেন্সমেণ্ট অফ অনলাইন এপ্লিকেশ্যন। অনলাইন এপ্লিকেশ্যন ইতিমধ্যে 3/7/2023 পৰা আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ব 2/8/2023। কোনটো ৱৰ্কশ্বপ ইউনিটত কিমান স্লটছ খালী আছে তোমালোকে চাই লোৱা। মেকানিকেল ৱৰ্কশ্বপ গোৰখপুৰত আছে 411, ছিগনেল ৱৰ্কশ্বপ গোৰখপুৰ কান্তত আছে 63, ব্ৰিজ ৱৰ্কশ্বপ গোৰখপুৰ কান্তত আছে 35, মেকানিকেল ৱৰ্কশ্বপ ইজ্জতনগৰত আছে 151, ডিজেল চিট ইজ্জতনগৰত আছে 60, কেৰিজ এণ্ড ৱেগেন ইজ্জতনগৰত আছে 64, কেৰিজ এণ্ড ৱেগেন লক্ষ্ণৌ আছে 155, ডিজেল চিট গুণ্ডাত আছে 90, কেৰিজ এণ্ড ৱেগন বাৰাণসীত আছে 75। অল টোটেল স্লট আছে 1104। ITI ট্ৰেড কি হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। মেকানিকেল ৱৰ্কশ্বপৰ বাবে লাগিব ফিটাৰ, ৱেল্ডাৰ, ইলেক্ট্ৰিচিয়ান, কাৰ্পেণ্টাৰ, পেইণ্টাৰ আৰু টেকনিষ্ট আৰু মেচিনিষ্ট। ইয়াত আনৰিজাৰ্ভৰ বাবে 166 আছে, EWSৰ বাবে 42, SC বাবে 60, ST বাবে 32, OBC বাবে 111। অল টোটেল আছে 411। এক্স ছাৰ্ভিচমেনৰ বাবে আছে 14, PWBDৰ বাবে আছে 16 আৰু ট্ৰেইনিং পিৰিয়ড হ'ব 1 year। ঠিক একেদৰে ছিংগুল ৱৰ্কশ্বপ গোৰখপুৰ কান্তৰ বাবেও ইয়াত ফিটাৰ, মেচিনিষ্ট, ৱেল্ডাৰ, কাৰ্পেণ্টাৰ, টাৰ্ণাৰৰ যদি চাৰ্টিফিকেট আছে তোমালোকে আবেদন কৰিব পাৰিবা। ব্ৰিজ ৱৰ্কশ্বপ গোৰখপুৰ কান্তৰ বাবে ফিটাৰ, মেচিনিষ্ট, ৱেল্ডাৰ আৰু মেকানিকেল ৱৰ্কশ্বপ ইজানগৰৰ বাবে ফিটাৰ, ৱেল্ডাৰ, কাৰ্পেণ্টাৰ, ইলেক্ট্ৰিচিয়ান, পেইণ্টাৰ এইখিনি থাকিব। নেক্সট ডিজেল ছেডৰ বাবে মেকানিকেল, ডিজেল আৰু ইলেক্ট্ৰিচিয়ান। কেৰিজৰ বাবে ফিটাৰ লাগিব। কেৰিজ এণ্ড ৱেগন লক্ষ্ণৌ ইনৰ ফিটাৰ, ৱেল্ডাৰ, কাৰ্পেণ্টাৰ, ট্ৰিমাৰ, মেচিনিষ্ট, পেইণ্টাৰ আৰু ডিজেল ছেডৰ বাবে ৱেল্ডাৰ, ইলেক্ট্ৰিচিয়ান, মেকানিক, ডিজেল, ফিটাৰ। প্ৰায়খিনি ট্ৰেডৰে ইয়াত পোষ্ট আছে, গতিকে তোমালোকে যদি ITI চাৰ্টিফিকেট আছে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। ইয়াতে যিহেতু 4% ৰিজাৰ্ভেশ্যন থাকিব PWBDৰ বাবে, 3% ৰিজাৰ্ভেশ্যন থাকিব এক্স ছাৰ্ভিচমেনৰ বাবে। এজ লিমিট চাই লোৱা 15 yearsৰ পৰা 24 yearsৰ ভিতৰত হ'লে তোমালোকে আবেদন কৰিব পাৰিবা, কিন্তু লগতে এজ ৰিলেক্সেশ্যন থাকিব। SC ST কেণ্ডিডেটৰ বাবে 5 years থাকিব, OBC কেণ্ডিডেটৰ বাবে থাকিব 3 years, 10 years থাকিব PWBD কেণ্ডিডেটৰ বাবে। এছেঞ্চিয়েল কোৱালিফিকেশ্যন হ'ল কেণ্ডিডেট শুড হেভ অলৰেডি পাছ দ্য প্ৰেছক্ৰাইব কোৱালিফিকেশ্যন হাই স্কুল 10th উইথ মিনিমাম 50% মাৰ্কছ। অৰ্থাৎ মেট্ৰিকত যদি 50% নম্বৰ আছে তেতিয়াহে কিন্তু তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। লগতে ITI চাৰ্টিফিকেট লাগিব ওপৰত উল্লেখ কৰা ট্ৰেডবিলাকৰ যিকোনো এটাত। ফিজিকেল ষ্টেণ্ডাৰ্ডো ইয়াত উল্লেখ আছে। প্ৰচেছিং ফিজ তোমালোকে চোৱা 100 প্ৰচেছিং ফিজ হয়। SC ST EWS PWBD ওমেন কেণ্ডিডেটৰ বাবে এপ্লিকেশ্যন ফিজ নাই। মোড অফ এপ্লিকেশ্যন যিহেতু অনলাইন, ইতিমধ্যে অনলাইন আৰম্ভ হৈছে 3/7/2023 পৰা আৰু লাষ্ট ডেট হ'ল 2/8/2023। মোড অফ ছিলেকশ্যন যিহেতু যিসকল ইলিজিবল কেণ্ডিডেট হ'ব সেই কেণ্ডিডেটসকলক এপ্ৰেণ্টিছ এক্টৰ অধীনত ইয়াত ট্ৰেইনিঙৰ বাবে পঠোৱা হ'ব আৰু কোনো ধৰণৰ পৰীক্ষা নহয়, মেৰিট লিষ্ট মৰা হ'ব। ছিলেক্টেড কেণ্ডিডেটছ উইল বি পেইড ষ্টাইফেণ্ড ডিউৰিং এপ্ৰেণ্টিছশ্বিপ এট দ্য প্ৰেছক্ৰাইব ৰেটছ এজ পাৰ এক্সটেণ্ট ৰুলছ ইনষ্ট্ৰাকশ্যন। অৰ্থাৎ ট্ৰেইনিং পিৰিয়ডত ইয়াত ষ্টাইফেণ্ড দিয়া হ'ব, এইটো মেৰিট লিষ্ট বেচিছত ছিলেকশ্যন হ'ব, কোনো ধৰণৰ এক্সাম অনুষ্ঠিত নহয়। ৰেলৱে বিভাগৰ এপ্ৰেণ্টিছৰ চাৰ্টিফিকেট থাকিলেও নেক্সট পৰ্যায়ত ৰেলৱেৰ যিকোনো চাকৰিৰ বাবে যথেষ্ট সুবিধা হয়। গতিকে এই পদসমূহৰ বাবে যিসকলৰ যোগ্যতা আছে তেওঁলোকে আবেদন কৰিব পাৰে। আৰু সম্পূৰ্ণ তথ্যখিনি চাবৰ বাবে ন'টিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম, তোমালোকে গৈ লিংকত চাব পাৰিবা। লগতে অনলাইনৰ লিংকো দিম, তাতো গৈ এপ্লাই কৰিব পাৰিবা। আজি ভিডিঅ'টোত আমি এইখিনি তথ্য তোমালোকৰ বাবে আগবঢ়াইছোঁ। যদি উপকৃত হৈছা কমেণ্ট কৰি জনাবা। ধন্যবাদ।